কেৰালাত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিলে মোহন ভাগৱতে। বিদ্যালয় চৌহদত ভাগৱতৰ পতাকা উত্তোলন। কেৰালা চৰকাৰৰ বাধাস্বত্বেও পতাকা উত্তোলন। ভাগৱতৰ পতাকা উত্তোলনক কেন্দ্ৰ কৰি বিতৰ্ক। কেৰালাৰ এখন বিদ্যালয় চৌহদত এইদৰে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিছে আৰ এছ এছৰ মুৰব্বী মোহন ভাগৱতে। এই বিদ্যালয়খনত ভাগৱতে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিব বুলি জানি কেৰালাৰ কংগ্ৰেছ চৰকাৰে পূৰ্বে এক কঠোৰ নিৰ্দেশনা জাৰি কৰিছিল। বিদ্যালয়ত কেৱল প্ৰধান শিক্ষকহে পতাকা উত্তোলন কৰিব পাৰিব। পতাকা উত্তোলন আনক কৰিবলৈ দিয়া নহ'ব। কেৰালা চৰকাৰে এয়া আছিল নিৰ্দেশনা। কেৰালা চৰকাৰৰ নিষেধাজ্ঞা স্বত্তেও এইদৰে পতাকা উত্তোলন কৰে মোহন ভাগৱতে। এক গণৰাজ্য কে নাতে আমাৰ সাৰা জীৱন ব্যাপাৰ 1952 26 জানুৱাৰী সে শুরু হোৱা 1950 আৰু প্ৰতিবৰ্ষ 26 জানুৱাৰী কো এছে কাৰ্যক্ৰম সম্পন্ন কৰ হম দেশ কে লোক আমাৰ গন্তব্য কা हमारे कर्तव्य का हमारे इस परम पवित्र मातृभूमि का स्मरण करते हैं। উল্লেখযোগ্য যে কেৰালা এই বিদ্যালয়খন চৰকাৰৰ নিয়ন্ত্ৰিত নাছিল। It's a different school and government don't have any responsibility over us and the salary given and everything is salary even everything is generated by the trust and doing it. So government has no control in the sense what I'm speaking, you know. Normally they have no control control over us and then they're not giving any support to us also. But this is not against the national interest. কংগ্ৰেছ তথা অন্যান্য সংগঠনৰ ফালৰ পৰা বিভিন্ন সময়ত অভিযোগ কৰা হৈছিল যে আৰ এছ এছৰ নেতৃত্বই কেতিয়াও ৰাষ্ট্ৰীয় পতাকা উত্তোলন নকৰে। ব্যুৰো ৰিপৰ্ট DY365।